নমস্কার। বিটিসি পুনৰ উদ্ধাৰ শক্তিশালী মৰাণাস্ত্ৰ। বাক্সা জিলাৰ বাগানপাৰাত পৰিষদীয় সমষ্টিৰ মৈথাবাৰীত উদ্ধাৰ হয় AK-47 সহ 41 সজীৱ গুলিৰ লগতে এটা মেগজিন। সমাগত বিটিসি নির্বাচন নির্বাচনক লৈ সকলো রাজনৈতিক দল সংগঠন তৎপর হৈ থকার সময়তে বাক্সাত শক্তিশালী মৰাণাস্ত্ৰ উদ্ধার হওয়া ঘটনাই সমগ্র জিলাখনতে ব্যাপক চাঞ্চল্যকর সৃষ্টি করেছে। বাক্সা জিলার বরবরী আরক্ষী চকীর অন্তর্গত বিটিসি বাগানপাড়াত পরিষদীয় সমষ্টির মৈথাবাড়ীত উদ্ধার হয় এটা AK-47 সহ 41 সজীব গুলি আর এটা ম্যাগজিন। বাক্সা জিলার উপ আরক্ষী অধীক্ষক প্রণবজ্যোতি কলিতার নেতৃত্বত যাওয়া আরক্ষীর দলে গোপন খুত্রর পম খেদি উক্ত স্থানত চলাইছিল অভিযান। মৰাণাস্ত্ৰ কোন সংগঠনের সেই তদন্ত করে থাকা বলে আরক্ষী সূত্রত প্রকাশ করেছে। বিটিসি নির্বাচনের আগমুহূর্তত মৰাণাস্ত্ৰ উদ্ধারের ঘটনাটো আরক্ষীর বাবে এক বিশেষ সফলতা বলে উপ আরক্ষী অধীক্ষক প্রণবজ্যোতিয়ে মত প্রকাশ করেছে। অস্তি মৈথাবাৰী ৰোড আমাৰ বাগানপাৰা আউটপোষ্টৰ আণ্ডাৰত বৰবৰী থানাৰ আণ্ডাৰত এই বিশেষ সূত্ৰৰ পম খেদি এটা অপাৰেশ্যন চলোৱা হৈছিল, চাৰ্চ অপাৰেশ্যন। তাত আমি মাটিৰ তলত পুতি থোৱা অৱস্থাত জংগল এৰিয়াত এটা AK-47 ৰাইফেল উইথ মেগজিন আৰু 41 ৰাউণ্ডছ লাইভ এমিউনিশ্যন জব্দ কৰিবলৈ সক্ষম হওঁ। আমাৰতো এনেকুৱা অপাৰেশ্যন কণ্টিনিউ থাকিব, আগতেও কৰা হৈছে, আপোনালোকে জানে, ভৱিষ্যতলৈ কণ্টিনিউ থাকিব। এতিয়া একো ক'ব পৰা অৱস্থাত নাই, আমি অনুসন্ধান চলাই আছোঁ। এইটো কোনোবা ব্যক্তি বিশেষ নে কোনোবা নিষিদ্ধ সংগঠন ঘোষিত সংগঠনৰ হয় তাৰ অনুসন্ধান চলি আছে। এতিয়া বাক্সা পুলিচৰে আছিলে, এতিয়া ক'ব পৰা সম্ভৱ নহয়। ইনভেষ্টিগেশ্যন চলি আছে, আপোনালোকক জনোৱা হ'ব সময়ত। মৈথাবাৰী এৰিয়া নৱস্তি মৈথাবাৰী ৰোড আমাৰ বাগানপাৰা আউটপোষ্টৰ আণ্ডাৰত বৰবৰী থানাৰ আণ্ডাৰত এই বিশেষ সূত্ৰৰ পম খেদি এটা এই খবৰটোৰ লগে লগে মই ৰিজু ষ্টুডিঅ'ৰ প্ৰেম দাই লৈছোঁ। পৰৱৰ্তী পা বাতৰিৰ বাবে চাই থাকিব PI News, ৰাইজৰ দ্বাৰা ৰাইজৰ বাবে। ধন্যবাদ।